হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙৰ পৰা স্বাগতম জনাইছোঁ। চাইছে এইটো মই বনাইছোঁ, বটল কাটি হেঙিং পট বনাইছোঁ। এইবিলাক মই কালাৰ কৰিছিলোঁ, বগা আৰু ৰঙা কালাৰ। আপোনালোকক দেখুৱাম এতিয়া। আপোনালোকে কেনেকৈ কৰিব ইয়াক। এতিয়া হেঙিং কৰিবৰ কাৰণে মই ইয়াত এইবিলাক ৰছী লগাইছোঁ। এনেকৈ আপোনালোকেও লগাব পাৰে ৰছী। হেঙিং পট কিনি অনাৰ দৰকাৰ নাই, বেয়াৰ 100 টকা 150 টকা খৰচ কৰাৰ দৰকাৰ নাই। আপোনালোকে এনেকৈ বনাওক। ইয়াত আপোনালোকে যিকোনো ৰুব পাৰে, কচু হওক বা স্পাইডাৰ প্লেণ্ট বা পৰ্চুলকা, যিকোনো আপোনালোকে ইয়াত ৰুব পাৰে। মই ইয়াত কচু ৰুম, ইয়াৰ কাৰণে মই পটিং মিক্স বনাইছোঁ। ইয়াত এইটো হৈছে গোবৰ সাৰ, ফুলি ডিকম্প'ষ্ট গোবৰ সাৰ। আপোনালোকে এনেকৈ গোবৰ সাৰ ল'ব। তাৰপিছত এইবাৰ মই 30% গোবৰ সাৰ, তাৰপিছত 30% মই কক'পিট, আৰু মই ইয়াত 40% মাটি দিম। তেনেকৈ মিক্স কৰোঁ। এইবিলাক ইয়াত ফুটা বনাইছোঁ। আপোনালোকে ইয়াত ফুটা বনাব যাতে পানীটো ওলাই যাব পাৰে। তাৰপিছত মই ইয়াত কিছুমান শিলগুটি দিওঁ, এইবিলাক শিলগুটি। ইয়াত মই মাটিবিলাক দিওঁ। এনেকৈ প্ৰেছ কৰি দিব যাতে ইয়াৰ চাৰফেচ থাকিব নোৱাৰে বা ইয়াত বায়ু জমা হ'ব নোৱাৰে। বায়ু জমা হ'লে ইয়াত পোকে ধৰাৰ চান্স বহুত বেছি থাকে, যিকোনো ফাঞ্জাই এটেক কৰিব পাৰে। ইয়াত মই এনেকৈ দিছোঁ। এইবাৰ বেছি দিন নাই, মোটামুটি 1 মাহৰ পিছত চাব ইয়াত বহুত কচু ওলাই যাব। ধুনীয়া দেখে কচুটো। যিকোনো মই এইটো এটা বনাইছোঁ। ইয়াত মই স্পাইডাৰ প্লেণ্ট ৰুইছোঁ, এইটো মই কালাৰ কৰিছিলোঁ। আপোনালোকে এনেকৈ কৰক। আপোনাৰ সকলোৰে ঘৰত থাকেই প্লাষ্টিকৰ বটল, পানী খোৱা বটল বা যিকোনো মাজা বা স্প্ৰাইট খোৱা বটল। এতিয়া মই ইয়াত পানী দিওঁ। আপোনালোকে এনেকৈ বনাব পাৰে প্লাষ্টিকৰ বটলবিলাক, যিকোনো। এনেকৈ কালাৰ কৰিব। কেতিয়াবা দেখাম বাৰু আপোনালোকক মই কেনেকৈ কালাৰ কৰিছোঁ। ইচ্ছা কৰিলে আপোনালোকে ইয়াত এইবিলাকত ফুটা কৰি আপোনালোকে ইয়াত পৰ্চুলকা বা মচৰছ দিব পাৰে। এইখিনি যদি ভিডিঅ'টো ভাল পায় লাইক কৰক, শ্বেয়াৰ কৰক, লগতে ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।